नमस्कार बियली हेडलाइन्स लो आपुनाक स्वागतम स्टुडियोत मय जयंत माधव गोस्वामी बियली हेडलाइन्स आरम्भनिते जन ब्रेकिंग न्यूज उद्वेगजनक खबर 12 घंटात राज्य कोविड 19 आक्रांतर 3 जन ले वृद्धि पाले खेहुटिया कय पुनर 3 जन मृत्यु होइसे 12 घंटात जीएमसीएच चिकित्साधीन अवस्थात मृत्यु होय कुवालकुसिर एजन लोक कुसिते कलेज रोडर लोकजन होइसे दास दीर्घदिन धरि मधुमेह रोगत भुगी आसिल नगेन दास 7 जुलाईत करोना आक्रांत होइसे 70 बसरिया लोकजन আজি পুৱা জিএমচিএইচত চিকিৎসাধীন অৱস্থাত মৃত্যু হয় দাসৰ ইফালে উত্তৰ গুৱাহাটী আৰু লামডিঙতো কৰোনাত এগৰাকী লোকৰ মৃত্যু হয় উত্তৰ গুৱাহাটীৰ মহিলাগৰাকী কাটিং পাহাৰৰ হীৰাদেৱী আৰু বৰিপৰা কোভিড হাস্পতালত চিকিৎসাধীন হৈ আছিল মহিলাগৰাকী চিকিৎসাধীন অৱস্থাতে মহিলাগৰাকীৰ মৃত্যু হয় সম্প্ৰতি জিএমচিএইচৰ মৰ্গত ৰখা হৈছে মহিলাগৰাকীৰ মৃতদেহ কোভিড 19ত মৃত্যু হোৱা লোকৰ লোকজন ৰেল কৰ্মচাৰী অমল শইকীয়া লামডিং ৰেলৱে চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাত মৃত্যু হয় শইকীয়াৰ উল্লেখযোগ্য যে দীর্ঘদিনৰে পৰা বৃক্ক ৰোগত আক্ৰান্ত হৈ আছিল শইকীয়া মঙলবাৰৰ দিনটোত মৃত্যু হৈছিল 6জন লোকৰ আৰু আজিৰ দিনটোত এই পৰ্যন্ত 3জন লোকৰ মৃত্যুৰ খবৰ জিএমচিএইচত চিকিৎসাধীন অৱস্থাত এজন ৰোগীৰ মৃত্যু বৰিপৰা কোভিড হাস্পতালত চিকিৎসাধীন এগৰাকী ৰোগীৰ মৃত্যু আনহাতে লামডিঙৰ এগৰাকী ব্যক্তিৰ মৃত্যু কোভিড 19ত আক্ৰান্ত হয় মৃত্যুৰ পৰিসংখ্যা অতি উদ্বেগজনকভাৱে ৰাজ্যত বৃদ্ধি পাইছে এফালে গণসংক্ৰমণৰ ধাৰাবাহিকতা আৰু আনফালে মৃত্যুৰ পৰিসংখ্যা ক্ৰমাৎ বৃদ্ধি পাইছে ৰাজ্যত ইতিমধ্যে আমি জনাই আহিছো যে ধাৰাবাহিকভাৱে মৃত্যুৰ ধাৰাবাহিকতা অব্যাহত আছে প্ৰত্যেকটো দিনত 12 ঘণ্টাত কোভিড 19ত ৰাজ্যত পুনৰ 3জন লোকৰ মৃত্যু জিএমচিএইচত চিকিৎসাধীন অৱস্থাত মৃত্যু হয় কুৱালকুছিৰ এজন লোকৰ কুৱালকুছি কলেজ ৰোডৰ লোকজন নগেন দাস দীৰ্ঘদিন ধৰি মধুমেহ ৰোগত ভুগি আছিল নগেন দাস 7 জুলাইত কোভিড 19 আক্ৰান্ত হৈছিল 70 বছৰীয়া লোকজন আজি পুৱা জিএমচিএইচত চিকিৎসাধীন অৱস্থাত মৃত্যু হয় দাসৰ উত্তৰ গুৱাহাটী আৰু লামডিঙতো কৰোনাত এগৰাকী লোকৰ মৃত্যু উত্তৰ গুৱাহাটীৰ মহিলাগৰাকী কাটিং পাহাৰৰ হীৰাদেৱী বৰিপৰা কোভিড হাস্পতালত চিকিৎসাধীন হৈ আছিল হীৰাদেৱী নামৰ মহিলাগৰাকী চিকিৎসাধীন অৱস্থাতে মহিলাগৰাকীৰ মৃত্যু হয় সম্প্ৰতি জিএমচিএইচৰ মৰ্গত ৰখা হৈছে মহিলাগৰাকীৰ মৃতদেহ আনহাতে লামডিঙত মৃত্যু হয় আন এজন লোকৰ কোভিড 19ত মৃত্যু হোৱা লোকজন ৰেল কৰ্মচাৰী অমল শইকীয়া আৰু গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যত গণসংক্ৰমণ অব্যাহত আছে আৰু আজি দেশৰ সৰ্ববৃহৎ কোম্পানী